হেল্ল' ডিয়াৰ ফ্ৰেণ্ডছ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ আপুনি যদি চৰকাৰী ঘৰৰ কাৰণে পি এম জি ৱাই গড়ৰ কাৰণে যদি আপুনি ডকুমেণ্টছ আধাৰ কাৰ্ড আপুনি জমা দিছিল তেনেহ'লে আপোনাৰ ঘৰখন চেংচন হৈছে নে নাই আপুনি কেনেকৈ চেক কৰিব এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণভাৱে দেখুৱাই দিম আপোনাৰ ঘৰৰ ষ্টেটাছটো আপুনি কেনেকৈ চেক কৰিব আৰু এই লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম আপুনি তাত ক্লিক কৰি ডাইৰেক্ট এইটো পেজত আহিব পাৰিব নাইবা আপুনি আপোনাৰ মোবাইলৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব তাত আপুনি টাইপ কৰি দিব পি এম পি এম জি ৱাই জি ডট নাইচ ডট ইন লিখি আপুনি চাৰ্চ কৰি দিব দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজ অ'পেন হ'ব আপুনি এইটো কেনচেল কৰি দিব দিয়াৰ পিছত আপুনি ইয়াত আহিলে আপুনি কেইবাটাও অপশ্যন দেখা পাব ইয়াত ডকুমেণ্টছ গাইডলাইনছ তাৰপিছত আপুনি দেখা পাব ষ্টক হোল্ডাৰ আপুনি ষ্টক হোল্ডাৰত ক্লিক কৰি দিব ষ্টক হোল্ডাৰত ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপুনি দেখা পাব আই এ ৱাই পি এম এ ৱাই জি বেনিফিচাৰী আপুনি ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ এটা পেজ অ'পেন হ'ব ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিল ঘৰৰ সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপুনি ইয়াত বঢ়াই দিব লাগিব আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বঢ়াই দি আপুনি চাবমিট ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ টাইম ৱেইট কৰিব সাবমিটত ক্লিক করে দিয়ে পিছত আপনার সন্মুখ আপোনাৰ নামটো আপনার ষ্টেট নাম ডিস্ট্রিক্ট নাম ব্লক তারপর পঞ্চায়েত সকি আপনার ইয়াত শো করি তারপর ইয়াত বেনিফিসারি নেম আর রেজিস্ট্রেশন নাম্বার আর যদি ফটো দিছিল আপনার ইয়াত ফটো শো করি তারপর ইত্যাদ আপনার পার্সোনাল যাব আপনার আপনার নামত আপুনি কনফার্ম করে লব পার এইটা আপনার ঘর হয় নে নহয় আপনার রেজিস্ট্রেশন টাইপ করার আপুনি আপনি সম্পূর্ণখিন চাবি এম জি এন্ডরেগার আপনার জব কার্ড পারিব তার পিছত ফাইনান্সিয়াল ইয়ার কি আপনার স্যাংশন হয়েছে ডেট অফ বার্থ তার বয়স আপনি সকলখিনাব পার্সোনাল তার পিছত আপনি আর এটা চেক পারিব ব্যাংক ডিটেলস আপনার ব্যাংক ডিটেইলস তো ঠিক আছে না নাই তো ভেরিফাই হয়েছে না নাই আপনি সাব চাব তাৰপিছত আহিল আপোনাৰ চেনশ্যন এণ্ড কমপ্লিটেশ্যন ডিটেইলছ আপোনাৰ চেনশ্যন কেতিয়া হৈছে আপুনি চাব পাৰে এইটো চেনশ্যন নাম্বাৰ তাৰপিছত আপোনাৰ চেনচন ডেট কেতিয়া চেনচন হৈছে সকলোখিনি আপুনি চাব পাৰিব স্কীমটো চাব পাৰিব এনেকৈ আপোনাৰ সম্পূৰ্ণ ডিটেইলছটো চোৱাৰ পিছত আপুনি নিজেই বুজি পাব যে এইটো আপোনাৰ গড় হয় তাৰপিছত আপোনাৰ কেতিয়া আপোনাৰ টকা সোমাইছেনে নাই আৰু যিসকলৰ নতুনকৈ চেংচন হৈছে সেইসকলৰ বিছ পঁচিছ দিন পিছত টকা সোমাব যিহেতু এইটো আগতে চেংচন হৈছিল আৰু এইটো টকাটো কিমান তাৰিখত পাইছে টকাটো এটা পাইছে আপোনাৰ ফাৰ্ষ্ট কিস্তি পাইছে ফাৰ্ষ্ট ইনষ্টলমেণ্ট একৈছ ছয় দুহেজাৰ একৈছত আৰু ছেকেণ্ড ইনষ্টলমেণ্টো পাইছে পঁচিছ দুই দুহেজাৰ বাইছত আৰু কিমান টকা পে'মেণ্ট এইটো চেঞ্চন হৈছিল আৰু কিমান টকাৰ পেঞ্চন আৰু কিমান টকাকৈ পাইছিল এইটো আপনার ফাঁস কিস্তিত পাইছিল বত্রিশ হাজার পাঁচশ আর সেকেন্ড কিস্তিত আটচল্লিশ হাজার সাতশো পঞ্চাশ টাকা আর টাকাটা ডাইরেক্ট অকাউন্টত সোমাইছে কে সোমাইছে আটাইশ আটাইশ দুই দুই হাজার বাইশত আর চার দশ দুই হাজার একুশ দুটাক কিস্তি সোমাইছে তারপর আপনার ঘরক্ষণ কেনকা হয়েছে আপনি ইয়াত আপনার ফটোখন চাব তাৰপিছত এনেকৈ আপোনাৰ ফটোখন চাব পাৰিব কোনটো কোনটো ফটো দিছিল সেই ফটো লৈ ফটো মিলাইও আপুনি মিলাব পাৰিব এইটো আপোনাৰ ঘৰ হয়নে নাই এনেকৈ আপুনি আপোনাৰ ঘৰখন চেক কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব থেংক ইউ